নমস্কাৰ, স্বাগতম জনাইছোঁ সকলোকে জবিন আসামৰ অন্য এটা ইনফৰ্মেটিভ ভিডিঅ'। নন্দীসকল, আজি ভিডিঅ'টোত আমি অসম চৰকাৰ যি 2023 চনত গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পদ মুকলি হ'বলৈ গৈ আছে, সেই পদসমূহৰ অৰ্হতা কিমান বিচাৰিব সেই বিষয়ে আলোচনা কৰোঁ। গোটেইখিনি ডিটেইলছ মই আপোনালোকক জনাম। মোক বহুকেইজন বন্ধু বান্ধৱে কমেণ্ট কৰি আছে এই সম্পৰ্কে ভিডিঅ' বনাবৰ কাৰণে। চ' এই ভিডিঅ'টোতে আমি ডিটেইলছত আলোচনা কৰিম, গতিকে ভিডিঅ'টো শেষলৈকে চাওক। কিন্তু তাৰ আগতে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰ্মেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। নন্দীসকল, আপোনালোক সকলোৱে ইতিমধ্যে নিশ্চয় গম পাইছে ছেপ্টেম্বৰ মাহৰ 10 তাৰিখৰ পৰা আপোনালোকে অসম চৰকাৰৰ 32,699 পদৰ কাৰণে আবেদন কৰিব পাৰিব। তাৰে ভিতৰতে অসম চৰকাৰৰ গ্ৰেড থ্ৰীৰ পদ থাকিব 7,000 আৰু গ্ৰেড ফ'ৰৰ পদ থাকিব 4,000। সৰ্বমুঠ 11,000টা পদ থাকিব গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ কাৰণে। চ' মোক বহুকেইজন বন্ধু বান্ধৱীয়ে কমেণ্ট কৰিছে যে এই পদসমূহৰ অৰ্হতা কিমান বিচাৰিব সেইখিনিৰ ওপৰত এটা ডিটেইল ভিডিঅ' বনাব লাগে। গতিকে মই এই ভিডিঅ'টো আপোনালোকক দিবলৈ বিচাৰিছোঁ। ইয়াতে আমি গোটেইখিনি পদৰ অৰ্হতাখিনিৰ বিষয়ে আলোচনা কৰিম। কিন্তু যিহেতু এতিয়ালৈকে অফিচিয়েলিভাৱে কোনো ধৰণৰ ন'টিফিকেশ্যন অহা নাই গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ পদসমূহৰ অৰ্হতাখিনিৰ ওপৰত, গতিকে আমি 2022 চনত যিটো ADRE এক্সামিনেশ্যন হৈছিলে তাৰে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদসমূহৰ কোৱালিফিকেশ্যনখিনিৰ ৰেফাৰেঞ্চ লৈ পেলাই এই ডিটেইলছখিনি আপোনালোকক জনাবলৈ বিচাৰিছোঁ। আৰু এইবাৰ চেঞ্জ হ'লেও বহুত বেছি চেঞ্জ নহয়, গতিকে যদি আপোনালোকে জানি থয় বহুতখিনি সহায় হ'ব। আপোনালোক সকলোৱে নিশ্চয় গম পায় 2022 চনৰ যিটো ADRE এক্সামিনেশ্যন হৈছিলে তাতে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ প্ৰায় 26,441টা পদ মুকলি হৈছিল আৰু এই পদসমূহক বিভিন্ন কেটেগৰিটো ভাগ কৰা হৈছিল। ইয়াতে আপোনালোকে চাব পাৰে কেটেগৰী 1, কেটেগৰী 2, কেটেগৰী 3 আৰু এই তিনিওটা কেটেগৰী গ্ৰেড থ্ৰী পদসমূহৰ কাৰণে আছিল আৰু প্ৰতিটো কেটেগৰীৰ কাৰণে কোৱালিফিকেশ্যনো বেলেগ বেলেগকৈ বিচাৰিছিলে। আৰু লগতে গ্ৰেড ফ'ৰ পদৰ কাৰণেও বহুখিনি ভেকেঞ্চি আছিলে আৰু এইবাৰো যিহেতু 4,000 পদ আছে গতিকে আপোনালোকে বহুতখিনি এক্সপেক্ট কৰিব পাৰে আগৰ দৰেই। গ্ৰেড থ্ৰীটো যিহেতু প্ৰায় 7,000 ভেকেঞ্চি আছে গতিকে এইবাৰো কেটেগৰী ৱাইজ বিভিন্ন ধৰণে ভাগ কৰি দিব। আৰু মোক বহুকেইজন বন্ধু বান্ধৱীয়ে কমেণ্ট কৰিছে যে এইবাৰ যিটো ADRE ৰিক্ৰুইটমেণ্ট হ'বলৈ গৈ আছে তাতেই গ্ৰেড ফ'ৰ 8 পাছৰ পৰা 9 পাছৰ কাৰণে পদ আহিব নে নাহে। চ' তাৰো ডিটেইলছখিনি মই আপোনালোকক দি আছোঁ। ইয়াতে যদি আমি 2022 চনৰ যিটো ADRE এক্সামিনেশ্যন হৈছিলে তাতে গ্ৰেড ফ'ৰ পদসমূহকো বিভিন্ন ধৰণে ভাগ কৰা হৈছিলে। যিসকলে 8 ক্লাছলৈকে পঢ়িছিল তেওঁলোকৰ কাৰণে 9,000 ভেকেঞ্চি আছিলে আৰু যিসকলে মেট্ৰিক পাছ কৰিছিল বা তাৰ ওপৰত মেক্সিমাম হায়াৰ ছেকেণ্ডেৰী পাছলৈকে পঢ়িছিলে তেওঁলোকৰ কাৰণে 4,300 পদ আছিলে। গতিকে এইবাৰো যিহেতু প্ৰায় 4,000 ভেকেঞ্চি আহিব গ্ৰেড ফ'ৰৰ কাৰণে, গতিকে এইবাৰো আপোনালোকে 8 পাছৰ পৰা আপ টু হায়াৰ ছেকেণ্ডেৰী পাছলৈকে আবেদন কৰিব পাৰিব। কিন্তু যিসকল হায়াৰ ছেকেণ্ডেৰী পাছৰ ওপৰত তেওঁলোকে গ্ৰেড ফ'ৰ পদকেইটাৰ কাৰণে আবেদন কৰিব নোৱাৰিব। চ' যিসকল কেণ্ডিডেট 8 পাছ বা 9 পাছ তেওঁলোকে নিশ্চিন্ত থাকিব পাৰে, তেওঁলোকৰ কাৰণেও পদ আহিব এইবাৰ। আৰু এইখিনি হৈছে গ্ৰেড ফ'ৰৰ পদসমূহৰ কোৱালিফিকেশ্যনৰ ডিটেইলছ। আৰু এইবাৰো যিখিনি পদ ওলাবলৈ গৈ আছে গ্ৰেড ফ'ৰৰ সেইখিনিৰ কাৰণেও কোৱালিফিকেশ্যন এনেদৰে বিচাৰিব। এতিয়া আহিছোঁ গ্ৰেড থ্ৰী পদসমূহৰ কোৱালিফিকেশ্যন ডিটেইলছলৈ। চ' গ্ৰেড থ্ৰী পদসমূহক 3টা কেটেগৰীত ভাগ কৰিছিলে ইয়াৰ আগৰ যিটো ADRE ৰিক্ৰুইটমেণ্ট হৈ গৈছিলে তাতেই। তাৰে প্ৰথমটো কেটেগৰীৰ কাৰণে বেচেলৰ ডিগ্ৰী পাছ লগতে 6 মান্থৰ কম্পিউটাৰ থকা কেণ্ডিডেটসকলৰ কাৰণে পদ ওলাইছিলে আৰু কিছুমান পদৰ কাৰণে কম্পিউটাৰ ডিপ্ল'মা নাথাকিলেও আবেদন কৰিব পাৰিছিল। চ' এইবাৰো তেনেকৈ আহিব, বেচেলৰ ডিগ্ৰী পাছ উইথ 6 মান্থ কম্পিউটাৰ ডিপ্ল'মা থকা কেণ্ডিডেটসকলৰ কাৰণেও পদ আহিব। লগতে যিসকল কেণ্ডিডেট গ্ৰেজুৱেশ্যন পাছ হয় কিন্তু কম্পিউটাৰ ডিপ্ল'মা নাই তেওঁলোকৰ কাৰণেও পদ থাকিব। আৰু তাৰো লগতে হায়াৰ ছেকেণ্ডেৰী যিসকলে ছায়েন্স ষ্ট্ৰীমৰ পৰা পাছ কৰিছিলে তাৰ কাৰণেও পদ আছিলে এক্সট্ৰাকৈ, আৰু যিসকলে কমাৰ্চ বা আৰ্টছ বেকগ্ৰাউণ্ডৰ পৰা পাছ কৰিছিলে তেওঁলোকৰ কাৰণেও পদ আছিলে। আৰু গ্ৰেড থ্ৰীতে আৰু এটা কেটেগৰী আছিলে 3 নম্বৰ কেটেগৰী যিটো, তাতে ড্ৰাইভাৰ পদৰ কাৰণে ভেকেঞ্চি ওলাইছিলে আৰু এইকেইটাৰ কাৰণে মাথো মেট্ৰিকুলেশ্যন পাছ বিচাৰিছিলে কিন্তু ড্ৰাইভিং লাইচেঞ্চ বিচাৰিছিলে। চ' এইখিনি আছিলে গ্ৰেড থ্ৰীৰ পদসমূহৰ কোৱালিফিকেশ্যন ডিটেইলছ। মোক বহুকেইজন বন্ধু বান্ধৱীয়ে কমেণ্ট কৰিছে যে মই গ্ৰেজুৱেশ্যন পাছ কিন্তু মোৰ কম্পিউটাৰ ডিপ্ল'মা নাই গতিকে মই আবেদন কৰিব পাৰিম নে নোৱাৰিম, বা মই হায়াৰ ছেকেণ্ডেৰী পাছ মোৰো কম্পিউটাৰ ডিপ্ল'মা নাই আবেদন কৰিব পাৰিম নে নোৱাৰিম। চ' সকলোৰে কাৰণে পদ আহিব, আবেদন কৰিব পাৰিব সকলোৱে। আপোনাৰ কম্পিউটাৰ ডিপ্ল'মা থাকক নাথাকক কোনো কথা নাই। আৰু যিসকল কেণ্ডিডেটৰ মিনিমাম 3 মান্থৰ কম্পিউটাৰ আছে তেওঁলোকো কম্পিউটাৰ নথকা কেটেগৰীতে পৰিব, কাৰণ ইয়াতে যিখিনি পদ আহিব গ্ৰেড থ্ৰীৰ তাতে 6 মান্থৰ মিনিমাম কম্পিউটাৰ ডিপ্ল'মা থাকিলেহে আপোনালোকে দেখাব পাৰিব। 3 মান্থৰ যিখন কম্পিউটাৰ ডিপ্ল'মা সেইখনৰ কোনো ভেলু নাই, গতিকে আপোনালোকে নিশ্চিন্ত হৈ থাকক, আপোনালোকৰ কাৰণেও পদ আহিব। চ' এইখিনিয়ে ডিটেইলছ আছিলে। এইবাৰো আপোনালোকে এক্সপেক্ট কৰিব পাৰে আগৰ যিটো ADRE ৰিক্ৰুইটমেণ্ট হৈ গৈছিলে তাৰ দৰেই এইবাৰো কোৱালিফিকেশ্যন বিচাৰিব। আৰু এই পদসমূহৰ কাৰণে বয়সৰ সময়সীমাৰ কথা ক'বলৈ গ'লে মিনিমাম 18 বছৰৰ পৰা মেক্সিমাম 40 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। আৰু লগতে এজ ৰিলেক্সেশ্যনৰ সুবিধাও থাকিব। ST SC কেটেগৰী কেণ্ডিডেট হ'লে 5 বছৰ আৰু OBC MOBC কেটেগৰী কেণ্ডিডেট হ'লে 3 বছৰ, এক্স ছাৰ্ভিচমেন হ'লে 2 বছৰ আৰু যিসকল PWD কেটেগৰী কেণ্ডিডেট তেওঁলোকৰ কাৰণে 10 বছৰ থাকিব। আৰু মোক বহুকেইজন বন্ধু বান্ধৱীয়ে কমেণ্ট কৰিছে যে PWD কেণ্ডিডেটৰ কাৰণে পদ নাহে নেকি। চ' আপোনালোকৰ কাৰণে ৰিজাৰ্ভেশ্যনৰ পদ ইতিমধ্যে থাকেই,
আপোনালোকে তাৰ কাৰণে এপ্লাই কৰিলেই হ'ল। ইয়াতে আপোনালোকে এক্সট্ৰাকৈ PWD বুলি নাপাব, এই পদসমূহৰ মাজতেই থাকে, গতিকে আপোনালোকে এই পদসমূহৰ কাৰণে আবেদন কৰিব লাগিব। নন্দিকল, মই যদিও আপোনালোকক কোৱালিফিকেশ্যন ডিটেইলছখিনিৰ বিষয়ে জনাইছোঁ, কিন্তু এতিয়া কি কি পদ আহিব সেই বিষয়ে কোনো ধৰণৰ ডিটেইলছ আপোনালোকক দিব পৰা নাযায়। গতিকে আপোনালোকে কোৱালিফিকেশ্যন ডিটেইলছখিনি বিচাৰিছিলে, মই আগৰ যিটো ADRE ৰিক্ৰুইটমেণ্ট হৈ গৈছিলে তাৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদসমূহৰ কোৱালিফিকেশ্যন ডিটেইলছখিনিৰ পৰা এটা ৰেফাৰেঞ্চ লৈ পেলাই আপোনালোকক জনাই দিছোঁ, আৰু এইবাৰো এনেদৰেই আহিব আৰু কোৱালিফিকেশ্যন এনেদৰেই বিচাৰিব। গতিকে সকলোৱে আবেদন কৰিব পাৰিব, 10 ছেপ্টেম্বৰলৈ আপোনালোকে ৱেইট কৰিব লাগিব, তেতিয়া অফিচিয়েল যিখন ন'টিছ আহিব তাৰ পৰা সকলোখিনি ডিটেইলছ পুনৰবাৰ কমেণ্ট কৰি থকাৰ কাৰণেহে মই এই ভিডিঅ'টো বনাই দিলোঁ। গতিকে ভিডিঅ'টো যদি ভাল পাইছে লাইক এটা কৰি দিব, আৰু যদি অলপ হেল্পফুল বুলি ভাবিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। সকলোকে লগ পাম এটা নতুন ইনফৰ্মেটিভ ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে চেনেলটো চাই থাকিব আৰু ছাপোৰ্ট কৰি যাব। ধন্যবাদ।